বহু কথাই আছিল অনুপম, তোমাক নোকোৱাকৈ, আৰু যে কত ভাষা থাকি ৰ'ল তুমি নুবুজাকৈ। এতিয়া আকাশ, বতাহ, জোনাক, সাগৰ সকলোৱে মোক উপহাস কৰে মোৰ একান্ত নিঃসংগ সময়বোৰে। কাক কওঁ তুমি কোৱাচোন? তুমি কাষত থকা সময়ছোৱাত যে মই সকলোকে অৱহেলা কৰিছিলো, সেয়ে চাগে। তুমি কাষত থাকোঁতে জানো চিঞৰি চিঞৰি আকাশখনক কোৱা নাছিলো, চোৱা আকাশ চোৱা, আমাৰ দুয়োকে চোৱা। আৰু শুনা, মই তেওঁক ভাল পাওঁ, বহুত ভাল পাওঁ আকাশ, মই তেওঁক বহুত ভাল পাওঁ। মোৰ উৰি যোৱা আঁচলখন তুমি মোৰ গাত মেৰাই দিছিলা, আৰু যে বেনীডাল খুলি দিছিলা, এতিয়াও শিহৰণ এটাই মোক জোকাৰি যায়। তুমি কাষত থাকোঁতে জোনাক নিশাটো বৰ চুটি চুটি যেন লাগিছিল। নুপুৰৰ তালে তালে যেতিয়া মই জোনাকীবোৰৰ পাছে পাছে দৌৰিছিলো, তুমি জানো জোনবাইজনীক চিঞৰি চিঞৰি কোৱা নাছিলা, চোৱা জোনবাই চোৱা, মোৰ প্ৰিয়া তোমাতকৈ ধুনীয়া। মোৰ প্ৰিয়াক এনেদৰে উজ্বলাই ৰাখিবা দেই জোনবাই। বকুলবোৰ বুটলিব যাওঁতে তুমি যে মালাধাৰ পিন্ধাই দি কৈছিলা, আজিৰ পৰা আমি দুয়ো জন্মান্তৰ বাবে বান্ধ খালো। মোৰ উশাহৰ প্ৰতিটো পল আজিৰ পৰা তোমাৰ সৈতে পাৰ কৰিব বিচাৰো। দুবৰিবোৰ গছকি যাওঁতে তুমি দুহাত পাতি মোৰ খোজবোৰ আগুৱাই নিছিলা, আৰু যে শেৱালিজোপাত জোকাৰি দিছিলা। মোৰ চকুত চকুত হৈ তুমি যে কোৱা মোৰ এতিয়াও মনত আছে, মই বোলে সিদিনা পৰিজনীৰ দৰে লাগিছিলো। অনুপম, এতিয়া সকলো ফালে শূন্যতা। তুমি কাষত নাই বাবে চাগে সময়বোৰো এতিয়া মোৰ হৈ নাই অনুপম, মোৰ হৈ নাই।